মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, ইয়াৰ আগৰ ক্লাছত আমি বৃত্তৰ কালি আৰু বৃত্তৰ পৰিধি এই সম্পৰ্কীয় কথাখিনি আলোচনা কৰিছোঁ। আজি আমি আলোচনা কৰিম বৃত্তকলা আৰু বৃত্তখণ্ড। বৃত্তকলা কি, বৃত্তখণ্ড কি, আৰু বৃত্তকলা বা বৃত্তখণ্ড আমি কালি কেনেকৈ উলিয়াব পাৰোঁ। এতিয়া যদি আমি এটা বৃত্ত হয়, বৃত্তটোৰ এইটো কেন্দ্ৰ, যদি আমি এনেকৈ এটা অংশ লওঁ, এইটোকে এটা বৃত্ত কলা, এইখিনি বৃত্ত কলা, এইখিনি এটা বৃত্ত কলা আৰু এইফালে এটা বৃত্ত কলা। এইটো অংশ যিটো সৰু, এই অংশটো কয় গৌণ বৃত্ত কলা, আৰু এই খণ্ডটো যিটো ডাঙৰ এইটো মুখ্য বৃত্ত কলা। এইখিনি গৌণ আৰু এইখিনি মুখ্য বৃত্ত কলা। আৰু যদি বৃত্ত খণ্ডৰ কথা কয়, তেতিয়াহ'লে আমি যদি এনেকৈ লওঁ, ধৰা এইটো বৃত্ত, কেন্দ্ৰ এইটো, এইখিনি এটা বৃত্তখণ্ড, ওপৰখিনি এটা বৃত্তখণ্ড, গতিকে এইখিনি গৌণ বৃত্তখণ্ড, এইখিনি মুখ্য বৃত্তখণ্ড। এতিয়া আমি বৃত্তকলা বৃত্তখণ্ডৰ কালি আমি কেনেকৈ উলিয়াম চাওঁ। আমি এতিয়া আমি এটা কথা জানো যে বৃত্তৰ কালি হ'ল পাই r স্কোয়াৰ। বৃত্তৰ কালি বুলি কওঁতে এই গোটেইটো কালি হ'ল পাই r স্কোয়াৰ। তাৰমানে বৃত্তৰ কেন্দ্ৰত থাকে 360 ডিগ্ৰী। যদি 360 ডিগ্ৰী হওঁতে বৃত্তৰ কালি পাই r স্কোয়াৰ, 360 ডিগ্ৰী কালি হয় পাই r স্কোয়াৰ। যদি 1 ডিগ্ৰীত ভাবোঁ মই, তেতিয়াহ'লে 1 পাই 360 ইনটু পাই r স্কোয়াৰ, কাৰণ 360 ভাগৰ 1 ভাগ। 1 ডিগ্ৰী হ'লে 360 ডিগ্ৰী আছে, 1 ডিগ্ৰী মানে 360 ভাগৰ 1 ভাগ। সেই ধৰণে যদি মই 20 ডিগ্ৰীৰ কথা ভাবোঁ, 20 ডিগ্ৰী হ'লে 20 by 360 into pi r square. The angle to the theta will go, angle to what theta will go, 20 minutes, 10 minutes, 30 minutes, 45 minutes. The angle to theta degree will theta by 360 into pi r square. Will be topolar kali kutro. Bitokolar kali kutro. এতিয়া এই চাপটো, এই যে বৃত্তকলা এটা চাপৰ সৃষ্টি কৰে, এটা বৃত্তকলা এটা চাপ সৃষ্টি কৰে। গোটেই বৃত্তটোৰ পৰিধি, যদি বৃত্তৰ পৰিধি চাওঁ আমি, বৃত্তৰ পৰিধি হয় যে টুৱাইচ পাই r। বৃত্তৰ পৰিধি হয় টুৱাইচ পাই r, গোটেই পৰিধিটো। এতিয়া আমি এইটো হয় 360 ডিগ্ৰী এংগল হ'লে, গোটেই পৰিধি মানে 360 ডিগ্ৰী এংগল হ'লে টুৱাইচ পাই r, মানে 360 ডিগ্ৰী পৰিধিৰ দৈৰ্ঘ্য হ'ল টুৱাইচ পাই r, বা চাপৰ দৈৰ্ঘ্য হ'ল টুৱাইচ পাই r। 1 ডিগ্ৰী হ'লে 1 by 360 ইনটু টুৱাইচ পাই r। এই ধৰণে থিটা ডিগ্ৰী হ'লে থিটা পাই 360 ইনটু টুৱাইচ পাই r। এইটো হ'ল চাপৰ দৈৰ্ঘ্য হ'লে যিমান ডিগ্ৰী কোণ কৰে, এই চাপৰ দৈৰ্ঘ্য, এতিয়া এইটো যদি থিটা ডিগ্ৰী হয়, এইটো যদি চাপ হয়, তেতিয়া চাপৰ সূত্ৰটো হ'ল থিটা বাই 360 ইনটু টুৱাইচ পাই r। এই ধৰণে আমি চাপৰ দৈৰ্ঘ্য উলিয়াব পাৰোঁ। এই বৃত্ত খণ্ডৰ ক্ষেত্ৰত কথাটো অকণমান বেলেগ ধৰণৰ। এই বৃত্ত খণ্ডটো যদি আমি কালি উলিয়াব লাগে, তেতিয়াহ'লে প্ৰথমতে কি কৰিব লাগিব, এই বৃত্ত কলাটো কালি উলিয়াই ল'ব লাগিব। বৃত্ত কলাটো কালি উলিয়াই ল'ব লাগিব, তাৰপিছত বৃত্ত ত্ৰিভুজটো কালি, এই যিটো ত্ৰিভুজ বনাইছে উপখণ্ড, সেই ত্ৰিভুজটো কালিটো মাইনাছ কৰি দিলে আমি এই বৃত্তখণ্ডটো কালি পাম, আৰু মুঠ কালিৰ পৰা যদি এই বৃত্তখণ্ডটো কালি বাদ দিওঁ, বাকী অংশটো মুখ্য অংশটো কালি আমি পাই যাম। গতিকে এই ধৰণে আমি বৃত্তকলা আৰু বৃত্তখণ্ডৰ কালিবিলাক উলিয়াব পাৰোঁ। আৰু অনুশীলনী চালে আমি পাম 6 সেন্টিমিটাৰ ব্যাসাৰ্ধযুক্ত এটা বৃত্তৰ এটা বৃত্তকলাৰ কালি নিৰ্ণয় কৰে যদি বৃত্তকলাটোৰ কোণ 60 ডিগ্ৰী হয়। এতিয়া কোণটো দিছে, আমি কোণটো থিটা বুলি কৈছিলোঁ, থিটা 60 ডিগ্ৰী, আৰু ব্যাসাৰ্ধ কিমান দিছে, r = 6 সেন্টিমিটাৰ। এতিয়া বৃত্তকলাৰ কালি সূত্ৰটো এইমাত্ৰ দিলে নহ'ব। বৃত্তকলাৰ কালি = theta by 360 into pi r square, পাই মানটো 7/22,
আৰু কেতিয়াবা কিবা বিশেষ কণ্ডিশ্যন দিয়া থাকিলে নহ'লে 7/22 নিব লাগে যে থিটাৰ মানটো 60 ইফালে 360 পাই মানটো আমি 7/22 ল'ম আৰু r মানটো 6 সেন্টিমিটাৰ এইখিনি ক্যালকুলেশন কৰিলে ওলাই গ'ল আমাৰ 6 বাৰ গ'ল 6 6 টা 3 বাৰ লিখেন 1/6 22/7 6 into 6 centimeter square 6 6 গ'ল 6 গুণে 12 6 গুণে 12 13 132/7 centimeter square এই বৃত্তকলাটো খালি ওলাই গ'ল এই বৃত্তকলা খালি ওলাই সূত্ৰটো এই ধৰণে 22 সেন্টিমিটাৰ পৰিধিযুক্ত এটা বৃত্তৰ এটা চোকৰ খালি ওলাই এটা চোকৰ কথা কৈছে দেই এটা চোক যে বৃত্তৰ এটা চোক মানে এটা ভিতৰত কেইটা চোক থাকে 4টা আৰু এটা চোক মানে তাৰ কোণটো হয় 90 ডিগ্ৰী বা মুঠ বৃত্তৰ কালিৰ 4 ভাগৰ এক অংশ উলিয়ালেও আমাৰ চোকটোৰ কালি উলিয়াব পৰা যায় আমি হেনেকে উলিয়াব পাৰো বৃত্তৰ কালিটোৰ 4 ভাগৰ এক অংশ উলিয়ালে আমি চোকটোৰ কালি পাই যাম আৰু নহলে এই সূত্ৰৰ সহায়ত যদি আমি কৰো যে পৰিধিৰ পৰা প্ৰথম ব্যাসাৰ্ধ উলিয়াব লাগিব twice pi r ব্যাসাৰ্ধ যদি r হয় twice pi r ইকুয়াল টু দিছে 22 সেন্টিমিটাৰ পৰিধি দিছে 22 সেন্টিমিটাৰ তারপর প্রথমে ব্যাসার্ধ উলিয়াম গতিকে 2 into 22/7 r equal to 22 centimeter 22 উঠে যাও 2/7 r equal to 1 গতিকে r equal to 7/2 centimeter ব্যাসাৰ্ধ হ'ব 7/2 centimeter এতিয়া চোকৰ কালি হ'ব আমি 1/4 লিখিব পাৰো 1/4 pi r square লিখিলে হ'ব আৰু যদি থিটাটো 90 ডিগ্ৰী বুলি কওঁ যদি আমি যেটো চোক এটা থিটা 90 হ'ব তেতিয়া চোকৰ কালি সূত্ৰটো বৃত্তকলাৰ কালি সূত্ৰ গলে θ/360 into pi r square তাহলে 90/360 into pi r square ultimately 1/4 pi r square বুলি চোকৰ কালি সূত্ৰতে 1/4 pi r square আমি লিখিব পাৰো তেতিয়া আমি হেতু লিখিম 1/4 pi মানটো 7/22 হয় আৰু r মানটো 7/2 whole square centimeter square equal to 1/4 22/7 7/4 or 7/2 into 7/2 minus centimeter square গতিকে আমাৰ গ'ল কি 7 গ'ল আৰু কিমান থাকিল 154 7 8 ইমান সেন্টিমিটাৰ স্কয়াৰ সৰু কৰিব পাৰো যেন আৰু দুই কাটি ল'ব পৰা যায় বিয়াত আপনি এটা 11 হ'ল এইটো 8 এইটো 2 8 হ'ব আৰু 77 ইমান সেন্টিমিটাৰ যদি আমি এই ধৰণে লিখব পাৰো এই সূত্ৰটো প্ৰয়োগ কৰি একে আৰু এনেকে চোকৰ কালিটো 1/4 pi r square বুলি আমি লিখিব পাৰো এটা ঘড়ীৰ মিনিটৰ কাটাৰৰ দৈৰ্ঘ্য 14 সেন্টিমিটাৰ 5 মিনিটত ঘড়ীৰ কাটাডালৰ ঘূৰ্ণনৰ কালি নিৰ্ণয় কৰা এতিয়া ঘড়ী এটা বুলি কওঁতে ঘড়ীটো বৃত্তাকাৰ গতিকে মিনিটৰ কাটাৰলে আমি ব্যাসাৰ্ধ বুলি ক'ব পাৰো গতিকে ব্যাসাৰ্ধ r equal to 14 সেন্টিমিটাৰ এক ঘূৰ্ণন মানে 360 ডিগ্ৰী যায় আৰু এক ঘূৰ্ণনত কিমান সময় লয় 60 মিনিট সময় লয় গতিকে আমি কম যে 60 মিনিটত ঘূৰে কিমান ডিগ্ৰী 360 ডিগ্ৰী 5 মিনিটত ঘূৰাটো লাগে 5 মিনিটত ঘূৰে 360/60 into 5 ডিগ্ৰী 9 6 5 30 ডিগ্ৰী ঘূৰ্ণনটো হ'ব 30 ডিগ্ৰী 5 মিনিটত ঘূৰ্ণনটো হ'ব ঘড়ীটোৰ ঘূৰ্ণনটো হ'ব 30 ডিগ্ৰী তেতিয়া আমাৰ সূত্ৰ মতে θ equal to 30 ডিগ্ৰী r equal আমি লৈছো এইটো গতি বৃত্তকলাটোৰ কালি বা আমি কি কম
ঘড়ি কাটাটোৰ ঘূৰ্ণনৰ কালি হ'ব সূত্ৰ মতে থিটা বাই 360 ইনটু পাই r স্কয়ার থিটা হ'ল 30 বাই 360 ইনটু পাই 7/22 পাই মান যেটো নিশ্চিত দিয়া নাই গতিকে r স্কয়ার হ'ল 14 স্কয়ার গতিকে 30 বাই 360 into 22 by 7 into 14 centimeter square. Number goal. Ini adalah 12 hole. Hampir 14 kato 2 bar goal. 2 bar kato 6 bar goal. Ako 6 jadi 2 kato 3 hoy. 2 katile ya 7 hoy. গতিকে এতিয়া কিমান হ'ল গৈ 7×14 7×14 15 154 by 3 centimeter square গতিকে আমি এটো ইমানতে লিখছো এটো এনসাৰ হ'ব 154 by 3 centimeter square অন্যটা অংক যদি চাও মই যে 21 সেন্টিমিটাৰ ব্যাসাৰ্ধৰ এটা বৃত্তৰ এটা চাপেক কেন্দ্ৰত 60 ডিগ্ৰী কোণ পৰে চাপটোৰ দৈৰ্ঘ্য উলিয়াব লাগে চাপটোৰ দৈৰ্ঘ্য উলিয়াওঁতে অসুবিধা নাই চাপটোৰ দ্বাৰা গঠন হোৱা বৃত্ত কলাটোৰ কালি উলিয়াব লাগে বৃত্ত কলাটোৰ কালি অসুবিধা নাই অনুৰূপ জিয়াডালৰ দ্বাৰা গঠন হোৱা বৃত্ত খণ্ডটোৰ কালি উলিয়াব লাগিব এতিয়া তিনিটা বস্তু উলিয়াব লাগে যে প্ৰথমতে আমাক উলিয়াব দিছে চাপটোৰ দৈৰ্ঘ্য উলিয়াব দিছে দিছে আমাক কি যে ব্যাসাৰ্ধ r ইকুৱেল টু 21 সেন্টিমিটাৰ আৰু থিটা দিছে 60 ডিগ্ৰী প্ৰথমতে চাপৰ দৈৰ্ঘ্য দৈৰ্ঘ্য হ'ল theta by 360 into twice by r 60 by 360 into twice and cover by r whole 21 centimeter নিম্ন 6 বার বল আকৌ হাতেৰে কাটিলে 3 বার 3 ৰে 6 কাটিলে 2 বার 2 গল 22 সেন্টিমিটার চাপটোৰ দৈৰ্ঘ্য হ'ল 22 সেন্টিমিটার নেক্সট হলে গঠন হোৱা বৃত্তকলাটোৰ কালি হ'ল থিটা বাই 360 into pi r square থিটা হ'ল 60 by 360 into pi 7/22 r আছিল কিমান 21 স্কয়াৰ সেন্টিমিটাৰ স্কয়াৰ গতিকে আমাৰ কি হ'ব গৈ 60 by 360 into 22 by 7 21 into 21 centimeter square equal to eto goal 6 bar goal আকৌ যদি মই হাতে কাটো 3 বার যায় 3 কাটিলে ইয়া 2 বার যায় 2 কাটিলে ইয়া 11 বার যায় 11 আৰু 21 গুণ কৰিলে 21 231 centimeter square এইখিনি লিখি আছে এতিয়া নেক্সট আমি সাম অনুৰূপ জিয়াডালৰ দ্বাৰা গঠন হোৱা বৃত্তখণ্ডটোৰ কালি এই বৃত্তখণ্ডটোৰ কালি উলিয়াব লাগিলে এই বৃত্তকলাটোৰ কালি উলিয়াব ধৰিলো এই বৃত্তখণ্ডৰ কালি উলিয়াব লাগিলে আমাৰ কি হ'ব যে বৃত্তকলাটোৰ এই ত্ৰিভুজটোৰ কালিও আমি উলিয়াই ল'ব লাগিব এই বৃত্তখণ্ডটোৰ কালি উলিয়াব লাগে এই বৃত্তখণ্ডৰ কালি একটি ইউনি নাম যে বৃত্তকলাটোৰ কালি আমি উলিয়াই থৈ দিছো 231 এই ত্ৰিভুজটো কালি উলিয়াব এই ত্ৰিভুজটো কালি উলিয়াই দিছো 60 ডিগ্ৰী আৰু এইডাল সমান গতিকে এইটো 60 ডিগ্ৰী এইটো 60 ডিগ্ৰী গতিকে ও এ বি এটা সমবাহু ত্ৰিভুজৰ বাহুৰ দৈৰ্ঘ্য OA equal to OB equal to AB equal to বৃত্ত ব্যাসাৰ্ধৰ সমান গতিকে ত্ৰিভুজটো কালি OAB ত্ৰিভুজৰ কালি হ'ল √3/4 into বাহু স্কয়াৰ √3/4 into 21 square √3/4 21 441 and 441 √3/4 centimeter square
এতেকে বৃত্ত খণ্ডটোৰ কালি উলিয়াব লাগে এই বৃত্ত কলাটোৰ কালিৰ পৰা এই ত্ৰিভুজটোৰ কালি বাদ দিলে আমি বৃত্ত খণ্ডটোৰ কালি পাওঁ এতেকে এ পি বি বৃত্ত খণ্ডৰ কালি সমান এই বৃত্ত কলাটোৰ কালি আছিল 231 minus 441√3/4 ইমান সেন্টিমিটাৰ স্কয়াৰ ঠিক আছে আজি ক্লাছটোত মই ইমানটা সামৰিছো নেক্সট ক্লাছত ইয়াৰ পিছৰ অংকবিলাক কৰিম হ'ব ধন্যবাদ